আমি সকলোৱে আমাৰ দৈনন্দিন লাগতিয়াল বস্তুবোৰ কিনিবলৈ আমি শ্বপিং মল বা মাৰ্কেট যাওঁ। আৰু তাত কি কৰে আপুনি হয়তো দেখিছে, তাত কিছুমান বাকেট বা ট্ৰলি আমি ইউজ কৰিব লাগে, বা আমি আমাৰ সুবিধাৰ কাৰণে এটা বাকেট লৈ বস্তুবোৰ ভৰাই যাওঁ। কিন্তু শ্বপিং মলবোৰ এনেকুৱা কিয় কৰে? ইয়াত আছে এটা বিজনেছ আইডিয়া যাৰ দ্বাৰা কোম্পানীটোৰ লাভ হয় বা সেই শ্বপিং মলটোৰ লাভ হয়। ধৰি লওক আপুনি এটা সাধাৰণ বস্তু কিনিম বুলি শ্বপিং মলটোত সোমাইছিল, কিন্তু যেতিয়াই আপোনাৰ হাতত সেই বাকেটটো দি দিয়া হয়, যেতিয়া আপুনি বাকেটটো লৈ লয়, তেতিয়া হয়তো আপোনাৰ এটা ফিল হ'ব, যদিহে আপুনি এটা বা দুটা বস্তু কিনে তেতিয়া হয়তো আপোনাৰ কিবা এটা ফিল হ'ব বা কিবা এটা লাজ অনুভৱ হ'ব, সংকোচ অনুভৱ হ'ব। গতিকে সেইকাৰণে কি কৰে, আপুনি যদিও এটা বা দুটা বস্তু কিনিম বুলি সোমাইছিল, আপুনি তাৰ সলনি কেইবাটাও বস্তু এক্সট্ৰা বস্তু আপুনি কিনি লৈ আহে, যাৰ ফলত আপোনাৰ হয়তো লোকচান হ'ব পাৰে, কিন্তু সেই কোম্পানীটোৰ চেলছ ইনক্ৰিজ হয়, তেওঁলোকৰ লাভ হয়। দ্বিতীয়তে ক'ব গ'লে শ্বপিঙত দেখিব যে যিবোৰ ৰেক হয় সেই ৰেকৰ একেবাৰে তলভাগত তেওঁলোকে যিবোৰ ফুড আইটেম হয়, কিডছ আইটেম যেনেকৈ টেডি বিয়াৰ বিস্কুট, চকলেট, এই সকলোবিলাক বস্তু ৰেকৰ তলত ৰাখে, যাতে কণ কণ শিশুৱে কিডছকে তেতিয়াহে তেওঁলোকে বস্তুটো ঢুকি পাব আৰু মা বাপেক ফ'ৰ্চ কৰিব বা জোৰ দিব সেই বস্তুটো, পুতলাটো বা চকলেটটো লৈ দিবলৈ। তেতিয়াও কি হয়, সেই কোম্পানীটোৰ সেই শ্বপিং মলটোৰ লাভ হয়। এই গতিকে এই দুটা হৈছে ডাঙৰ ডাঙৰ শ্বপিং মল বা কমপ্লেক্সৰ দুটা মাৰ্কেটিং ফৰ্মুলা। কেনেকুৱা লাগিলে ভিডিঅ' জনাব, লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব।